नमस्कार स्वागत आपुनि चाय आछे खबर एट न्यूज 18 स्टुडिओत मैं जयंत माधव गोस्वामी आरम्भणिते जनाइछो एई मुहूर्तर एटा गुरुत्वपूर्ण खबर ब्रेकिंग न्यूज मंगलदैत कोविड 19 मुक्त हुआ चारि गराकी लोक पुनर आक्रांत हुआ कोविड 19 कोविड 19 आरोग्य हुआ पाछत मंगलदैर असामरिक चिकित्सालयर पर जाबलै दिया हुआ 14 गराकी लोक 10 जूनत जाबलै दिया हुआ आटाइकेई गराकीक किन्तु भूलबशत दलगावर चारिजनर लगत पठाई दिया हुआ आक्रांत एजनको दलगावर चारिजनर तिनिजनर देहते उलाइछे कोविड पजिटिव अवश्य घर ले पूर्वे स्वाब संग्रह कोविड 19 आक्रांत दरंग जिलार लालपुलर सिकंदर आली ढूला गोरापुर लोकमान हाकिम सिपाझारर शांतिपुखुर हिमांशु शर्मा और दलगावर शहीदुल हक पुनर आक्रांत कोविड 19 एक चिंतनीय विषय कोविड 19 आरोग्य लाभ कर पिछत पुनर आक्रांत हल कोविड 19 मंगलदैत कोविड 19 मुक्त हुआ चारिगी लोकर देहत पुनर कोविड 19 पजिटिव कोविड 19 आरोग्य हर पाशन मंगलदैर असामरिक चिकित्सालयर पर जाबलै दिया हुआ 14 गराकी आरोग्यक 10 जूनत जाबलै दिया हुआ आटाइकेई गराकीक किन्तु भूलबशत दलगावर चारिजनर लगत पठाई दिया हुआ आक्रांत एजनको दलगावर चारिजनर तिनिजनर देहते उलाइछे कोविड पजिटिव अवश्य घरलै जाबलै दियार पूर्वे तेओलोकर स्वाब संग्रह करा हुआ कोविड 19 आक्रांत हुआ दरंग जिलार लालपुलर सिकंदर आली ढूलार गोरापुर लोकमान हाकिम सिपाझारर शांतिपुखुर हिमांशु शर्मा और दलगावर शहीदुल हक पुनर आक्रांत कोविड 19 आम अधिक खबर संयुक्त हो मंगलदैर आम सांबा नवज्योति महंतर सहित नवज्योति एक चिंतनीय विषय जो आरोग्य लाभ कर पिछत पुनर चारिगी लोक आक्रांत हल कोविड 19 নিশ্চয়কৈ জয়ন্ত আমি ইতিমধ্যে পূৰ্বে উল্লেখ কৰিছো আৰু আপুনি ইতিমধ্যে উল্লেখ কৰিছে কি ধৰণে তেওঁলোক পুনৰবাৰ কোভিড 19 পজিটিভ হবলৈ হলে হল আৰু কব লাগিব যে যি চুধগৰাকী লোক যোৱা 10 জুনত তেওঁলোকক ৰিলিজ দিয়া হৈছিল নিশাৰ ভাগত আৰু তেনে সময়তে ভুলবশত এজন পজিটিভ ৰোগীকো সুস্থ হৈ থকা ৰোগীৰ সুস্থ হৈ উঠা যি 14 গৰাকী লোকৰ লগত পঠাই দিয়া হৈছিল আৰু তেনে সময়তে চাঞ্চল্য বিয়া হৈছিলে যিহেতু যি নেগেটিভ হোৱা লোকৰ বিপৰীতে পজিটিভ হোৱা লোকজনক তেওঁলোকৰ মাজতে পঠাই দিয়া হৈছিলে আৰু 108ৰ জৰিয়তে 5জন লোকক দলগাঁৱলৈ পঠাই দিয়া হৈছিলে আৰু ইয়াৰ ভিতৰত আছিলে যিজন পজিটিভ লোক আৰু তাৰ মাজতেই কিন্তু পুনৰভাৱে উদ্বেগজনকভাৱে খবৰ আহিলে যে যোৱাকালি যে পুনৰ তাৰ এই 5জনৰ ভিতৰতেই 3জনৰ লোক কিন্তু পুনৰবাৰ কোভিড পজিটিভ ওলাইছে আমি কব লাগিব যে যিহেতু এই 14গৰাকী লোকক প্ৰথমৰ কাৰণে তেওঁলোকক কোভিড পৰীক্ষা কৰা হৈছিলে তাৰপিছত তেওঁলোকক পজিটিভ আহিছিলে তাৰপিছত মঙলে অসামৰিক চিকিৎসালয়ত তেওঁলোকক চিকিৎসা প্ৰদান কৰা হৈছিলে আৰু অৱশেষত দুইবাৰকৈ তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰিছিলে অৰ্থাৎ কোভিড 19ৰ পজিটিভ আছে নে ধৰি লৈ পৰীক্ষা কৰিছিলে আৰু তেওঁলোকৰ দুইবাৰকৈ তেওঁলোকৰ নিগেটিভ আহিছিলে আৰু তাৰ পিছতেই তেওঁলোকক যি স্বাস্থ্য বিভাগৰ ফালৰ পৰা এক নিৰ্দেশনা আহিছিলে যে তেওঁলোকক ৰিলিজ কৰি দিব লাগে সেই মৰ্মে যোৱা 10 জুন তাৰিখে তেওঁলোকক ৰিলিজ কৰি দিয়া হৈছে কিন্তু ৰিলিজ কৰাৰ পূৰ্বেই তেওঁলোকৰ পুনৰবাৰ চোৱাইব লোৱা হৈছিল অৰ্থাৎ চতুৰ্থবাৰৰ কাৰণে তেওঁলোকক চোৱাইব লোৱা হৈছিলে লোৱাৰ পিছত তেওঁলোকৰ যাবলৈ দিয়া হৈছিলে কিন্তু ঘৰ যোৱাৰ 48 ঘণ্টাৰ পিছতেই পুনৰ এটা খবৰ আহিলে যে 14জনৰ ভিতৰত 4জন কিন্তু পুনৰবাৰ কোভিড আক্ৰান্ত হৈছে তাৰপিছতে কিন্তু স্বাস্থ্য বিভাগৰ মাজত এক হুলস্থুল পৰিৱেশৰ সৃষ্টি হ'ল দৰং জিলাত আৰু লগালগ তেওঁলোকক চিকিৎসালয়লৈকে লৈ অহা হ'ল আৰু যিসকল লোক ঘৰলৈকে যাব দিছিলে যোৱাৰ সময়ত কিন্তু নিৰ্দেশনা দিছিলে যে হোম কোৱাৰেণ্টাইন হ'ব লাগিব সকলো লোক বা যিসকল লোক থাকিব তেওঁলোকে সম্পূৰ্ণ আচুতীয়াভাৱে থাকিব লাগিব সেই নিৰ্দেশনা আছিল তাৰপিছতে কিন্তু স্বাস্থ্য বিভাগে আমি জানিব পৰা মতে স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিগৰাকী 4জন লোকৰ পজিটিভ লৈছে তেওঁলোকৰ ঘৰৰ প্ৰতিগৰাকী লোকক লোকৰ স্বাব ইতিমধ্যে লোৱা হৈছে আৰু তেওঁলোকৰ ৰিপৰ্ট এতিয়ালৈকে অহা নাই কিন্তু 4জন লোকৰ যিহেতু পুনৰবাৰ কোভিড আক্ৰান্ত হ'ল তাৰপিছতে কিন্তু এক চাঞ্চল্য বিৰাজ কৰিছে বুলি ক'ব লাগিব যিহেতু উত্তেজজনকভাৱে এই কথা পোহৰলৈ অহাৰ লগে লগে সকলোৱে এক আতংকিত হৈ গৈছে বুলি ক'ব লাগিব জয়ন্ত নিশ্চিতভাৱে আতংকিত হৈ উঠিছে এইখিনি মুহূৰ্তত এই খবৰক কেন্দ্ৰ কৰি আৰু মঙলদৈ অসামৰিক চিকিৎসালয়ৰ সেই আজব কাণ্ডৰ খবৰ আমি সম্প্ৰচাৰ কৰিছিলোঁ নৱজ্যোতি মহন্ত এই মুহূৰ্তত জানিব বিচাৰিম যিগৰাকী কোভিড পজিটিভ লোকক ভুলবশত পঠাই দিয়া হৈছিল তেওঁৰ পৰাই সংক্ৰমণ হ'ল নে পূৰ্বে সংক্ৰমিত হৈছিল এইসকল ব্যক্তি যিহেতু তেওঁলোকে আৰোগ্য লাভ কৰিছে কিন্তু সুৱাবো তেওঁলোকৰ সংগ্ৰহ কৰা হৈছে গতিকে কেনেদৰে সংক্ৰমণ হবলৈ পালে স্বাস্থ্য বিভাগে কিবা তথ্য এই মুহূৰ্তত প্ৰকাশ কৰিছে নেকি নিশ্চয়কৈ আমি স্বাস্থ্য বিভাগৰ এই বিষয়ে জানিবলৈ চেষ্টা কৰিছিলোঁ যে যিহেতু 5জন লোক একেখন গাড়ীতে 108ৰ জৰিয়তে লৈ যোৱা আছিলে আৰু তাৰ ভিতৰত আছিলে হানিফ আলী নামৰ এজন লোক অৰ্থাৎ হামিদ আলীৰ ঠাইত হানিফ আলীক লৈ যোৱা হৈছিলে আৰু এই 5জন লোকৰ লগত যিহেতু হানিফ আলী আছিলে যিজন লোক পজিটিভ আছিলে তেওঁলোক তেওঁ ৰোগমুক্ত হোৱা নাছিলে তাৰ তেওঁ লগত পঠাই দিয়া হৈছিলে তাৰ পৰা সংক্ৰমিত হৈছে নেকি এই বিষয়ে আমি স্বাস্থ্য বিভাগৰ পৰা জানিব বিচাৰিছোঁ তাৰপিছত তেওঁলোকে অৱগত কৰিছে সেই কাৰণে তেওঁ আক্ৰান্ত হোৱা নাই তেওঁলোকৰ স্বাইপ ইতিমধ্যে
যোৱাৰ পূৰ্বে অৰ্থাৎ গাড়ীত উঠাৰ পূৰ্বে চোৱাই লোৱা হৈছিলে আৰু লোৱাৰ পিছত তেওঁলোকক যাব দিয়া হৈছিলে। তাৰপিছতে সেই পৰীক্ষাটোৰ পৰীক্ষাৰ অন্তত এই লোক কেইজনৰ পজিটিভ অহা বুলি ইতিমধ্যে স্বাস্থ্য বিভাগে আমাক অৱগত কৰিছে। ধন্যবাদ নৱজ্যোতি মহন্ত, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক এই মুহূৰ্তত। আৰু পুনৰবাৰ তিনিজনকৈ লোক যিহেতু কভিড-19ত আক্ৰান্ত হল, আৰোগ্য হোৱাৰ পিছতো পুনৰ আক্ৰান্ত হল আৰু ইয়াকে লৈ বৰ্তমান আৰু অধিক তৎপৰতা গ্ৰহণ কৰা হৈছে। আৰু সংশ্লিষ্ট যি গাঁওসমূহৰ বাসিন্দা আছিল এইসকল লোক আৰু সেই অঞ্চলসমূহতো এই মুহূৰ্তত আতংকই বিৰাজ কৰিছে। আৰু ইফালে গুৱাহাটী মহানগৰীত হুৰাহুৰে বাঢ়িছে কভিড-19ত আক্ৰান্তৰ সংখ্যা। কৰোণা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি মহানগৰীত নিতৌ ঘোষণা কৰা হৈছে নতুন নতুন কণ্টেইনমেণ্ট জ'ন। বিগত 24 ঘণ্টাত ঘোষণা কৰা হৈছে 15টাকৈ কণ্টেইনমেণ্ট জ'ন। আজি পৰ্যন্ত কামৰূপ মহানগৰ জিলাত ঘোষণা কৰা হৈছে মুঠ 67টা কণ্টেইনমেণ্ট জ'ন। ইয়াৰে সক্ৰিয় হৈ আছে 44টা কণ্টেইনমেণ্ট জ'ন। শুকুৰবাৰৰ দিনটোত ঘোষণা কৰা হৈছে আন 15টাকৈ কণ্টেইনমেণ্ট জ'ন। ৰূপনগৰক ঘোষণা কৰা হয় কণ্টেইনমেণ্ট জ'ন। নতুনকৈ ঘোষণা কৰা এই কণ্টেইনমেণ্ট জ'নসমূহৰ তালিকাত আছে মালিগাঁও নেতাজী বিদ্যাপীঠ ৰেলৱে হাইস্কুল, ফটাশিল চাৰিআলি, শিলপুখুৰী, হাটগাঁও আৰ্মি কেম্প, নুনমাটি ছেক্টৰ 3, CISF কেম্প, লালগণেশ্বৰ মংগলদ্বীপ ৰেচিডেন্সি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। ফটাশিলৰ GS কলনী, টকৌবাৰী, পল্টন বজাৰৰ KC চেন পথক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। আৰু ঠিক তেনেদৰে বিৰুবাৰী তিনিআলিৰ শংকৰপুৰ, উজান বজাৰৰ ৰেলৱে কলনী, ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কলনী M ব্লক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। অতি ধাৰাবাহিকভাৱে মহানগৰীত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। নিতৌ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে ঘোষণা কৰি গৈছে কণ্টেইনমেণ্ট জ'ন। নিতৌ গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানৰ পৰা কভিড-19 পজিটিভ চিনাক্ত কৰা হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত এনেদৰে কণ্টেইনমেণ্ট জ'নৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু অতি উদ্বেগজনকভাৱে গুৱাহাটী মহানগৰীত যিসকল লোকৰ দেহত শেহতীয়াকৈ কভিড-19 পজিটিভ চিনাক্ত কৰা হৈছে তাৰে অধিকাংশ লোকৰে কিন্তু ট্ৰেভেল হিষ্ট্ৰী নাই। ইয়াক অত্যন্ত চিন্তনীয় বিষয় আৰু যাৰ বাবে এতিয়া খোজে খোজে সংখ্যা বৃদ্ধি পাইছে। গুৱাহাটী মহানগৰীত কেনেবাকৈ সামূহিক সংক্ৰমণ আৰম্ভ হৈছে নেকি আৰু তাৰ পৰিপ্ৰেক্ষিততে এই সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ নিতৌ গুৱাহাটী মহানগৰীত বৃদ্ধি পাইছে কণ্টেইনমেণ্ট জ'নৰ সংখ্যা। বৰ্তমান গুৱাহাটীত সক্ৰিয় হৈ আছে 44টাকৈ কণ্টেইনমেণ্ট জ'ন। এই পৰ্যন্ত 67টাকৈ স্থানক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। সতীৰ্থ সাংবাদিক ভাস্কৰজ্যোতি হাজৰিকাৰ সৈতে আমি সংযুক্ত হৈছো। ভাস্কৰ, তালিকা ক্ৰমাৎ ঊৰ্ধগামী হৈছে কণ্টেইনমেণ্ট জ'নৰ। যেনেদৰে কভিড-19ৰ সংক্ৰমণ গুৱাহাটীত বৃদ্ধি পাইছে ঠিক তেনেদৰে কণ্টেইনমেণ্ট জ'নৰ সংখ্যাও কিন্তু বৃদ্ধি পাইছে দৈনিক। জয়ন্ত, মই প্ৰথমে কওঁ, যিহেতু কভিড আক্ৰান্তৰ যি সংখ্যা আচলতে যি দ্ৰুতগতিত হাৰত বৃদ্ধি পাইছে সেয়া আচলতে 5000 দিশে গৈ আছে। আৰু একেদৰে গুৱাহাটীত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা যদি চাই আপুনি 50ৰ ঘৰত চুবলৈ আৰু মাথো 6টা কণ্টেইনমেণ্ট জ'ন বাকী আছে, অৰ্থাৎ 44টা কণ্টেইনমেণ্ট জ'ন এই মুহূৰ্তত গুৱাহাটীত চিহ্নিত হৈছে আৰু এই পৰ্যন্ত এক্টিভ যিকেইটা কণ্টেইনমেণ্ট জ'ন সেয়া 44লৈ আচলতে পৰ্যবেক্ষিত হৈছে। গতিকে তেনে ক্ষেত্ৰত মই পুনৰবাৰ ক'ব লাগিব, যি সংক্ৰমিত হাৰত যি ধৰণৰ সংখ্যা বৃদ্ধি পাইছে তাৰ প্ৰতি লক্ষ্য ৰাখি আচলতে গুৱাহাটীত এই যি কণ্টেইনমেণ্ট জ'নৰ সংখ্যা সেই সংখ্যা বৃদ্ধি কৰিব লগা হৈছে। আৰু সংক্ৰমিত হাৰৰ যি সংখ্যা সেয়া আচলতে গুৱাহাটীতে সৰ্বাধিক বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। কাৰণ স্বাভাৱিকতে যিহেতু বিশেষকৈ যেতিয়াৰ পৰা আচলতে বহিৰাজ্যৰ যিসমূহ ট্ৰেইন হওক বা বাছ বা যি বিমানযোগে যিসমূহ লোক ইয়ালৈ আহিব ধৰিছে তাৰ পাছতে কিন্তু এই সংক্ৰমিত হাৰৰ যি সংখ্যা সেয়া বৃদ্ধি পাব ধৰিছে। আৰু আটাইতকৈ ডাঙৰ বিষয়টো হৈছে গুৱাহাটীত এই মুহূৰ্তত যদি চাওঁ বহুকেইটা যি কভিড পজিটিভৰ যি সংখ্যা পোহৰলৈ আহিছে তাত কিন্তু কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই, অৰ্থাৎ ট্ৰেভেল হিষ্ট্ৰী নথকাকৈ বহুকেইজন লোক এই মুহূৰ্তত কভিড আক্ৰান্তত আচলতে যি পজিটিভ দেখা গৈছে তেনেক্ষেত্ৰত কিন্তু এক চিন্তনীয় বিষয় হৈ পৰিছে। আৰু একেদৰে যদি চাই সামাজিক সংক্ৰমণ বা যি গণ সংক্ৰমণ বুলি কোৱা হয় আচলতে সেয়াও আচলতে ইয়াত দেখিবলৈ পোৱা গৈছে বহুকেইটা প্ৰান্তত যদি আপুনি চাই সেয়া কিন্তু দেখিবলৈ পোৱা গ'ল। যোৱাকালি যিকেইটা ঘটনা সংঘটিছিল বিশেষকৈ চিন্তনীয় বিষয় দুটাকৈ ঘটনা অতি গুৰুত্বপূৰ্ণ বিষয় হিচাপে লৈছে এই মুহূৰ্তত স্বাস্থ্য বিভাগে। কাৰণ প্ৰথমটো হৈছিলে এগৰাকী বন কৰা মহিলা শিলপুখুৰীত তেওঁ আচলতে ভাড়া হিচাপে আছিলে আৰু শিলপুখুৰীৰ এটা এপাৰ্টমেণ্টত সেই বন কৰা মহিলাগৰাকীয়ে কাম কৰিছিল। আৰু আমি যিমান দূৰ জানো সেই এগৰাকী নহয় তিনিগৰাকী বন কৰা মহিলাই কাম কৰিছিলে আৰু এগৰাকীৰ দেহত ইতিমধ্যে কভিড পজিটিভ আহিছিলে আৰু সেই
মহিলাগৰাকী বহুকেইটা এপাৰ্টমেণ্টত আচলতে বনকুৰা হিচাপে তেওঁ কাম কৰিছিলে আৰু সেই মহিলাগৰাকীৰ লগত বাকী যি দুগৰাকী মহিলা আছিল তাৰ সেই মহিলা দুগৰাকী কিন্তু এগৰাকী মহিলা এই পৰ্যন্ত নাই অৰ্থাৎ তেওঁ আত্মগোপন কৰিছে তেওঁ ভয় হয়তো খাইছে ক'ৰবাত তেওঁ স্বাস্থ্য পৰীক্ষা হ'ব ক'ৰবাত হয়তো তেওঁ দেহত কভিড পজিটিভ আহিব নেকি এনেধৰণৰ বহু প্ৰশ্ন আহি পৰিছে বা এনেধৰণৰ আচলতে যি পলুৱা বা আত্মগোপন কৰা আমি শুনিবলৈ পাইছোঁ যি নহওক আৰু সেইটো এটা বিষয় আমি ক'লোঁ আনটো আচলতে চিন্তনীয় বিষয় হৈছে যে যিটো উজান বুজাত যিজন যুৱকৰ দেহত কভিড পজিটিভ আহিলে তেওঁ এটা এন জি অ'ৰ লগত আচলতে জড়িত হৈ আছিলে সেই এন জি অ'টোৰ জৰিয়তে তেওঁ যিবিলাক কণ্টেইনমেণ্ট জোন যিবিলাক থাকে সেই কণ্টেইনমেণ্ট জোনৰ যিসকল আৱাসিক থাকে সেই আৱাসিকসকলক খাদ্য যোগান ধৰিছিলে অৰ্থাৎ তেওঁ খাদ্য যোগান ধৰিবলৈ যোৱাৰ পাছত যেতিয়া তেওঁক স্বাস্থ্য কিছু যেতিয়া পৰীক্ষা কৰাইছিল তাৰপাছতে তেওঁ দেহত কভিড পজিটিভ আহিছিলে গতিকে বিষয়টো হৈছে তেওঁ কোনটো কণ্টেইনমেণ্ট জোনত যিহেতু তেওঁ অকলে যিহেতু এন জি অ'ৰ যি সদস্য আছে তেওঁ অকলে নাযায় তেওঁৰ লগত আৰু বহু লোক আছিলে গতিকে তেনেক্ষেত্ৰত হয়তো আৰু সেই যুৱকজনৰ পৰা আৰু লোক হয়তো সংক্ৰমিত হোৱাৰ পৰা একেদৰে তেওঁ পিতৃ যিহেতু উজান বজাৰ মাছ ব্যৱসায়ৰ লগত যিহেতু জড়িত উজান বজাৰত যিখন মাছৰ ব্যৱসায় আছে তেওঁতো মাছৰ ব্যৱসায় কৰিছিলে মাছ ব্যৱসায় কৰিছিলে আৰু সেইখন উজান বজাৰৰ পৰাই গুৱাহাটী বহুধৰণৰ বিভিন্ন প্ৰান্তলৈ আচলতে মাছ যায় তেনেক্ষেত্ৰত সেয়া আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান হৈছে স্বাস্থ্য বিভাগৰ কাৰণে হয়তো বা যদিহে পুত্ৰৰ দেহত যিহেতু কভিড পজিটিভ আহিছে হয়তো পিতৃদেহতো সেই কভিড পজিটিভ হয়তো আহিব পাৰে কাৰণ তেওঁ যেনে চুৱেব সংগ্ৰহ কৰা হৈছে গতিকে যদিহে আচলতে পিতৃদেহতো কভিড পজিটিভ আহিছে কিন্তু ই এক আন এক ভয়ংকৰ খবৰ হ'ব কাৰণ মই কৈছোঁ যে উজান বজাৰৰ মাছৰ বজাৰ যিহেতু তেওঁ সেই ব্যক্তিজন আছিলে গতিকে সেই ব্যক্তিজনে যিহেতু মাছ ব্যৱসায়ৰ লগত জড়িত সেই মাছৰ আচলতে উজান বজাৰৰ ভিন্ন প্ৰান্তলৈ গুৱাহাটীৰ ভিন্ন প্ৰান্তলৈ মাছ যায় গতিকে সেই দিশটো চাই থকা হৈছে সকলো দিশ চালি যায় চাই আছে কিন্তু যিহেতু আন এটা মই প্ৰসংগ কওঁ যদি আপুনি চাই বৰ্তমান সময়ত মই পূৰ্বেও কৈছিলোঁ যে যি ধৰণৰ সামাজিক ব্যৱধান ৰাখিব লাগে বা যি ধৰণৰ আচলতে সাৱধানতা ল'ব লাগে সেয়া কিন্তু এই মুহূৰ্তত যদি একে কথাই কওঁ কোনো ধৰণৰ সাৱধানতা নাই আচলতে মানুহৰ মাজত যি ধৰণৰ ভয় শংকা থাকিব লগা আছিল সেয়া হয়তো ক'ৰবাত নহয় ক'ৰবাত যেন হেৰাই গৈছে বা উঠি গৈছে কাৰণ ইয়াৰ মূল দুখ যদি চায় ইয়াৰ মূল দায়ী যদি কয় এক কথা আপুনি চৰকাৰকে দোষাৰোপ কৰিব লাগিব বা চৰকাৰকে দোষ আৰোপ কৰি আহিছে কাৰণ যিধৰণে চৰকাৰে প্ৰথম অৱস্থাত যিধৰণে কঠোৰ হৈছিলে অৱশেষত তেওঁলোকে এই কিছুদিনৰ পৰা যি ধৰণৰ শিথিলতা দিয়া হ'ল সেই শিথিলতাৰ বাবে যেন এই অসমবাসীয়ে যি দুৰ্যোগৰ সন্মুখীন হ'ব লগা হৈছে আৰু এই ক্ষেত্ৰত কিন্তু চৰকাৰ প্ৰশাসনক সম্পূৰ্ণ দোষ দিলেও ভুল হ'ব কিন্তু আপোনাৰ মোৰ আচলতে দায়িত্ব আছে ইজনে আনজনক আচলতে সহায় কৰাৰ প্ৰয়োজন আছে সকলোৱে নিজেই নিজক আচলতে বুজাব লাগিব তেওঁ ওচৰ চুবুৰীয়াক বুজাব লাগিব সজাগতাৰ অনাৰ এক সময় বুলি ক'ব লাগিব প্ৰতিজনে আচলতে এই যি কৰোণাৰ বিৰুদ্ধে যে আমি এখন যুঁজত আছোঁ সেই সম্পৰ্কে আচলতে সজাগ অনাটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ বিষয় হিচাপে চিহ্নিত হৈছে আৰু যিটো আপুনি মই সকলোৱে আচলতে কৰিব লাগিব কাৰণ অন্যথা যি দিশে গৈ আছে সেয়া কিন্তু যিসমূহ দিশ এই মুহূৰ্তত উন্মোচিত হৈছে যদি চোৱা হয় ভাস্কৰ আপুনি উল্লেখ কৰিছে যে বনকৰা মহিলা এটা এপাৰ্টমেণ্টত বনকৰা মহিলাৰ দেহত কভিড 19 পজিটিভ চিনাক্ত কৰা হৈছে আৰু ঠিক তেনেদৰে উজান বজাৰৰ এগৰাকী এন জি অ' কৰ্মী আৰু তেওঁৰ দেহতো কভিড পজিটিভ চিনাক্ত কৰা হৈছে আৰু তাৰ লগে লগে মাছৰ বজাৰ উজান বজাৰৰ মাছৰ বজাৰৰ সম্পৃক্ত হৈ পৰিছে গতিকে যিডাল চেইন বৰ্তমান সৃষ্টি হৈছে অত্যন্ত দীঘলীয়া চেইন এক অনিয়ন্ত্ৰিত দিশলৈ গৈ আছে এই চেইনডাল এই শৃংখলা ভাস্কৰ নাই সেই নিশ্চয়কৈ যিডাল চেইনৰ প্ৰসংগ যিহেতু কৈছোঁ সেই চেইনডাল কিন্তু অনিয়ন্ত্ৰিত আৰু ইয়াৰ যি উৎস সেই উৎস কিন্তু কোনো ধৰণৰ এই মুহূৰ্তলৈ বিচাৰি পোৱা নাই কাৰণ কোনেও ক'ব নোৱাৰিব কাৰণ এতিয়া যিমানবোৰ শেহতীয়াকৈ যিমানবোৰ ঘটনা সংঘটিত হৈছে বা তাত কভিড পজিটিভ হৈছে গুৱাহাটীত প্ৰায়সমূহে কিন্তু ট্ৰেভেল হিষ্ট্ৰী নাই সেয়া আটাইতকৈ ডাঙৰ বিষয় আৰু যদি মই পূৰ্বৰ কথা কওঁ যে কিছু দুদিন পূৰ্বে যি ঘটনা সংঘটিত হৈছে সকলোৱে জ্ঞাত মালিগাঁও গোচালাত এগৰাকী মহিলা আছিল তেওঁ গেলামালৰ ব্যৱসায়ৰ লগত জড়িত সেই মহিলাগৰাকী কিন্তু কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাছিলে অথচ সেই মহিলাগৰাকী টুকুৰাত সামগ্ৰী ক্ৰয় কৰিবলৈ যোৱা সেই ওচৰ চুবুৰীয়া 5 লোক সংক্ৰমিত হৈছিল অৰ্থাৎ তাৰপাছত 30 লোকৰ চুৱেব সংগ্ৰহ কৰা আছে হয়তো 2 দিনত সেই চুৱেবৰ যি ফলাফল সেয়া আহিব হয়তো সেই ফলাফলৰ ওপৰত যথেষ্ট নিৰ্ভৰ কৰিব কিন্তু সেয়া যে সংক্ৰমণ সেয়া যি গণসংক্ৰমণ কোৱা হয় সেয়া গণসংক্ৰমণ যে হৈছিলে খুদ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এটা টুইট যোগে তেওঁ উল্লেখ কৰিছিলে যে গণসংক্ৰমণ আশংকা কৰাইছে আৰু গুৱাহাটী এক গুৱাহাটীবাসী এক বিপদৰ মাজত আছে গতিকে সেই কথা আচলতে আমি সকলোৱে উপলব্ধি কৰিব লাগিব সেই উপলব্ধি কৰি আছিলে আমি আগুৱাই যাব লাগিব প্ৰতিটো খোজ প্ৰতিটো যেতিয়া আমি কামত আগুৱাই যাম আমি আমাৰ যি সাৱধানতা নিজে ল'ব লাগিব কাৰণ চৰকাৰ প্ৰশাসনে বাৰম্বাৰ অনুৰোধ জনাব পাৰিব সেই চৰকাৰ প্ৰশাসনৰ যি অনুৰোধ হওক সহায় জনোৱাটো আপোনাৰ মোৰ নিজৰ দায়িত্ব বা নিজৰ কৰ্তব্য যদিহে আচলতে লকডাউন খোলাৰ বুলি আচলতে আপুনি মই সৰহ পুৱাৰ পৰা আমি ওলাই ফুৰোঁ বিনা কাৰণত তেন্তে কিন্তু বিপদ নিশ্চিত গতিকে এই ক্ষেত্ৰত মই পুনৰবাৰ কওঁ যে আমি পূৰ্বেও যিহেতু কৈছোঁ আমি নিউজ 18ৰ জৰিয়তে আচলতে এক সজাগতা আনাৰ প্ৰয়াস চলাইছোঁ যে এই মুহূৰ্তত সকলোৱে চৰকাৰী নিৰ্দেশনা মানি চলক কোনো ধৰণৰ এই ভুৱা বাতৰিত আচলতে ভুল নাযাব আৰু লগতে সাৱধানতাৰে আচলতে
নিজে নিজৰ লগতে উচৰ সুপ্ৰিয়াক সাৱধান বা মাস্কৰ পূৰ্বতকৈ আৰু অধিক সজাগ হ'ব লাগিব ৰাইজ, কিয়নো অত্যন্ত এটা বিপদৰ সময় এইখিনি মুহূৰ্তত, য'ত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংশয় প্ৰকাশ কৰিছে, আতংক তথা আশংকা প্ৰকাশ কৰিছে যে যদিহে সামূহিক সংক্ৰমণ হয় তেতিয়াহ'লে গুৱাহাটী মহানগৰী এক ভয়ংকৰ বিপদৰ মাজত সোমাই পৰিব। আৰু লগতে তেওঁ উল্লেখ কৰিছে যে 5000 যদিহে 5000ৰ ঘৰ অতিক্ৰম কৰে তেতিয়া কিন্তু ৰাজ্যত কোভিড 19ৰ যি মহামাৰীৰ সংক্ৰমণ সেয়া কিন্তু ৰোধ কৰাত অত্যন্ত এটা জটিল পৰিস্থিতিৰ সৃষ্টি হ'ব। ভাস্কৰ, আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু এনেদৰে গুৱাহাটী মহানগৰীত যদি চোৱা হয়, ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে কণ্টেইনমেণ্ট জ'নৰ সংখ্যা। আৰু ইতিমধ্যে আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰে জনাইছে যে প্ৰায় 22গৰাকীকৈ ৰোগীৰ গুৱাহাটী মহানগৰীত কোনো নাই ট্ৰেভেল হিষ্ট্ৰী, আৰু ইয়ে কিন্তু এটা উদ্বেগৰ বিষয়। খবৰ ধাৰ অব্যাহত থাকিব, বাতৰিত সময় হৈছে ঘণ্টে সময়ৰ। আৰু আমি আপোনাক জনাই আহিছোঁ যে ৰাজ্যত 24 ঘণ্টাত 3গৰাকীকৈ কোভিড 19 আক্ৰান্তৰ মৃত্যু হৈছে। জি এম চি এইচত মৃত্যু হৈছে 2জনকৈ কোভিড 19 আক্ৰান্তৰ। জি এম চি এইচত মন্টু ৰামচিয়াৰী নামৰ এজন কোভিড 19 আক্ৰান্ত লোকৰ মৃত্যু হয়। মৃত ৰামচিয়াৰীৰ ঘৰ বাক্সাৰ খাটলপাৰা বনমাজা গাঁৱত। যকৃত ৰোগত আক্ৰান্ত হৈ আছিল ৰামচিয়াৰী। জি এম চি এইচত মৃত্যু হয় আজগৰ ৰহমান লস্কৰ নামৰ আন এজন কোভিড 19 আক্ৰান্তৰ। মৃত আজগৰ ৰহমান লস্কৰৰ ঘৰ হুজাইত। হাইলাকান্দিত মৃত্যু হয় এগৰাকী মহিলাৰ। মৃত মহিলাগৰাকী হাইলাকান্দিৰ মংগলী ৰাণী দাস। এছ এম চি এইচত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় মহিলাগৰাকীৰ। দিল্লীৰ পৰা আহি কোভিড 19ত আক্ৰান্ত হৈছিল মহিলাগৰাকী। কৰ্কট ৰোগতো আক্ৰান্ত হৈ আছিল 57 বছৰীয়া মহিলাগৰাকী। পুত্ৰ জিন্তু দাসৰ সৈতে দিল্লীৰ পৰা আহিছিল মহিলাগৰাকী। কোভিড 19ত আক্ৰান্ত মংগলী দাসৰ পুত্ৰ জিন্তু দাসক। ইতিমধ্যে ৰাজ্যত 9জনলৈ বৃদ্ধি পালে কোভিড 19ত আক্ৰান্ত লোকৰ মৃত্যুৰ সংখ্যা। আজি শিলচৰ মেডিকেল কলেজত আমাৰ এজন পেচেণ্ট আছিলে মংগলা ৰাণী দাস বুলি, কোভিড পজিটিভ, তেখেতৰ ডেথ হ'ল। তেখেতৰ ট্ৰেভেল হিষ্ট্ৰী আছিলে, দিল্লীৰ পৰা আহিছিলে আৰু অহাৰ পিছত কোৱাৰেণ্টাইনত আছিলে আৰু ৰিপৰ্ট যেতিয়া পজিটিভ হ'ল, আমাৰ 6 তাৰিখত আমাৰ শিলচৰ মেডিকেল কলেজত ভৰ্তি হ'ল। তেখেতৰ গল ব্লাডাৰত কেঞ্চাৰ আছিলে আৰু ভৰ্তি অহাৰলৈকে পেচেণ্টৰ কণ্ডিশ্যন মোটামুটি ষ্টেবল আছিলে, কিন্তু শ্লৱলি শ্লৱলি কেঞ্চাৰৰ কাৰণে পেচেণ্টৰ কণ্ডিশ্যনটো ডিটেৰিয়েট হ'ল আৰু পৰৱৰ্তী দিনা পেচেণ্টক আই চি ইউত শ্বিফ্ট কৰা হ'ল আৰু কালি আবেলি পেচেণ্টক ভেণ্টিলেটৰত দিয়া হ'ল, কিন্তু আজি দুপৰীয়া 10টা বজাত পেচেণ্টৰ এক্সপায়াৰী হৈ গ'ল। আন গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যত পুনৰ 3গৰাকী চিকিৎসক আক্ৰান্ত হৈছে কোভিড 19ত। জি এম চি এইচৰ 3 চিকিৎসক আক্ৰান্ত হ'ল কোভিড 19ত। কোৱাৰেণ্টাইন অৱস্থাত থকা 3গৰাকী চিকিৎসকৰ দেহত পুনৰ ধৰা পৰিল কোভিড 19 পজিটিভ। কৰোনাত আক্ৰান্ত হৈছে ৰাকেশ পেটেল, আদিত্য কৃষ্ণ আৰু ৰঞ্জিত শৰ্মা। তাজ হোটেলত কোৱাৰেণ্টাইনত আছিল 3 চিকিৎসক। কোভিডৰ ডিউটি সমাপ্ত কৰি কোৱাৰেণ্টাইনত আছিল চিকিৎসক 3জন। হোটেল তাজ বিমানতাত কোৱাৰেণ্টাইন হৈ থকা 3গৰাকী চিকিৎসকৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ। ইয়াৰ পূৰ্বে গুৱাহাটী মহানগৰীত 3জনকৈ চিকিৎসক আক্ৰান্ত হৈছিল কোভিড 19ত। প্ৰথমে জি এম চি এইচৰ এগৰাকী কনিষ্ঠ চিকিৎসক, দন্ত চিকিৎসা মহাবিদ্যালয়ৰ এগৰাকী চিকিৎসক আক্ৰান্ত হৈছিল কোভিড 19ত আৰু তাৰ সমান্তৰালকৈ আৰ্য হস্পিটেলৰ এগৰাকী যুৱ চিকিৎসক আক্ৰান্ত হৈছিল শেহতীয়াকৈ কোভিড 19ত। আৰু এই খবৰ আহিছে পুনৰ 3গৰাকী চিকিৎসক আক্ৰান্ত হৈছে কোভিড 19ত। জি এম চি এইচৰ 3 চিকিৎসক আক্ৰান্ত হৈছে কোভিড 19ত। কোভিড 19ত আক্ৰান্ত হৈছে ৰাকেশ পেটেল, আদিত্য কৃষ্ণ আৰু ৰঞ্জিত শৰ্মা। তাজ হোটেলত কোৱাৰেণ্টাইনত আছিল 3গৰাকী চিকিৎসক। আৰু লগতে আমি জনাইছোঁ যে শিলপুখুৰীত এগৰাকী বন কৰা মহিলা কোভিড 19ত আক্ৰান্ত হৈছে। লক্ষ্মী আৰু জুনুৰ দেহত কৰোনা ভাইৰাছ। সম্পৰ্কত লক্ষ্মী আৰু জুনু মাতৃকন্যা। ৰয়েল চিলভাৰ হাইট এপাৰ্টমেণ্টত কাম কৰিছিল দুয়োৱে। এপাৰ্টমেণ্টৰ বিভিন্ন লোকৰ ঘৰত কাম কৰিছিল। চিল কৰা হৈছে ৰয়েল চিলভাৰ হাইট এপাৰ্টমেণ্ট। উদ্বেগজনক খবৰ, জানিব পৰা অনুসৰি এই দুয়োগৰাকী কোভিড 19 আক্ৰান্তৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাই। লক্ষ্মী আৰু জুনু মাতৃকন্যা দুয়োগৰাকী এপাৰ্টমেণ্টত কাম কৰি আহিছিল বিভিন্নজনৰ ঘৰত। ৰয়েল চিলভাৰ হাইট এপাৰ্টমেণ্টত কাম কৰিছিল দুয়ো। এপাৰ্টমেণ্টৰ বিভিন্ন লোকৰ ঘৰত কাম কৰিছিল আৰু সম্প্ৰতি চিল কৰি দিয়া হৈছে এপাৰ্টমেণ্ট। আৰু ইফালে কৰোণাক্ৰান্তৰ মৃতদেহ সৎকাৰক লৈ উলুবাৰী শ্মশানত নিশা কৰে উত্তেজনাই। কৰোণাক্ৰান্তৰ মৃতদেহ সৎকাৰ কৰাত বাধা প্ৰদান কৰে ৰাইজে। ৰাইজে শ্মশানত মূল গেটত ওলমাই দিয়ে তলা। 15 দিন পূৰ্বে সৎকাৰ কৰিছিল আন এজন কৰোণা আক্ৰান্তৰ মৃতদেহ, কিন্তু প্ৰশাসনে লোৱা নাছিল কোনো ধৰণৰ ব্যৱস্থা। প্ৰশাসনে কেৱল শ্মশানখনৰ সভাপতিকহে অৱগত কৰাৰ অভিযোগ উত্থাপিত হৈছে।
বিলাকে এনে গুৱাহাটীত এতিয়া 27-26 টা এরিয়া কন্টেইনমেন্ট এরিয়া ডিক্লেয়ার কৰিছে আপোনালোক সকলোৱে জানে মানুহবিলাক এতিয়া কমিউনিটি স্প্রেডিং এটা হৈছে উইদাউট ট্রেভেল হিস্ট্রি তো সব মানুহ শঙ্কিত হৈ আছে তো সেই সময় যদি ইয়াতে আমাৰ গুৱাহাটীৰ মাজমজিয়াত উলুবাৰীত যদি এনেকৈ ধৰক আজি এটা কোভিড পেচেন্ট আনি কিনে জ্বলাব খোজে তেতিয়াহলে আমাৰ ৰাইজে ইয়াতে অবজেকশ্যন কৰিছে আৰু আমি চৰকাৰক ৰিকুৱেষ্ট কৰোঁ যে তেওঁলোকে এনেকুৱা যাতে দ্বিতীয়বাৰ ভুল ষ্টেপটো নলয় প্ৰশাসনক আমি বিনম্ৰতাৰে মানে অনুৰোধ জনাইছো এজন ব্যক্তি ঢুকোৱাৰ পিছত তেওঁ সৎকাৰ পোৱাটো তেওঁৰ অধিকাৰ এতিয়া সেই অধিকাৰখিনি তেওঁ যাতে দিয়ে সেই অধিকাৰ যাতে খৰ্ব নকৰাকে সুন্দৰভাৱে দিয়ে কিন্তু ইয়ালৈ যাতে নানে কাৰণ ইয়াতে অঞ্চলটো জনবসতিপূৰ্ণ অঞ্চল স্কুল আছে অফিচ আছে দেখিছো আপোনালোকে মন্দিৰ এটা আছে নুনমাতি হত্যাকাণ্ডক লৈ উত্তাল প্ৰতিবাদ ঋতুপৰ্ণ পেগুৰ হত্যাক লৈ উত্তাল প্ৰতিবাদ নুনমাতিত হত্যাকাৰীক ফাঁচীৰ দাবী টি এম পিকেৰ শুকুৰবাৰে দিন দুপৰতে সংঘটিত হৈছিল এক নৃশংস হত্যাকাণ্ড হুছেইন আলীৰ চুৰিকাঘাতত মৃত্যু হৈছিল ঋতুপৰ্ণ পেগুৰ ঋতুপৰ্ণ পেগুৰ ঘৰ আছিল চানমাৰীত আৰমান হোম ফাৰ্নিচিঙত সংঘটিত হৈছিল চুৰিকাঘাতৰ ঘটনা আৰু এটা সামান্যতে হৈছিল বাক বিতণ্ডা মাৰপিট আৰু তাৰ পিছতে এই নৃশংস হত্যাকাণ্ড সংঘটিত হৈছিল বৰ্তমান হত্যাকাৰীক ফাঁচীৰ দাবীত টি এম পিকে উত্তাল প্ৰতিবাদ নুনমাত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে ঋতুপৰ্ণ পেগু নামৰ যুৱকজনক চুৰিৰে ৰেপি ডিঙি ৰেপি হত্যা কৰা হৈছিল আৰু এই ঘটনাৰ উচিত তদন্তৰ দাবী কৰি ন্যায়ৰ দাবী উত্থাপন কৰি টি এম পিকে বৰ্তমান নুনমাতিত সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ দিন দুপৰতে নুনমাতিত সংঘটিত হৈছিল এক নৃশংস লোমহৰ্ষক হত্যাকাণ্ড অতি বৰ্বৰভাৱে হত্যা কৰা অন্য কথাতে প্ৰথম সূত্ৰপাত হৈছিল আৰু তাৰ পিছতে ঘৰৰ পৰা হুছেইন আলীয়ে গৈ চুৰি লৈ আহি ডিঙি ৰেপি হত্যা কৰিছিল ঋতুপৰ্ণ পেগুক হত্যাকাৰীৰ ফাঁচীৰ দাবীত টি এম পিকে বৰ্তমান সাব্যস্ত কৰিছে প্ৰতিবাদ আৰমান হোম ফাৰ্নিচিঙত কাম কৰিছিল ঋতুপৰ্ণ পেগুৱে আৰু কাম বাদ দিয়াৰ পিছতো মাজে সময়ে আৰমান হোম ফাৰ্নিচিঙলৈ গৈছিল আৰু কালিও ঠিক তেনেদৰে যোৱাৰ সময়তেই আন এগৰাকী কৰ্মচাৰী হুছেইন আলীৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হয় আৰু তাৰ পিছতে মাৰপিটৰ সূত্ৰপাত হয় দুয়োৰে মাজত আৰু হঠাৎ ঘৰলৈ গৈ হুছেইন আলী নামৰ হত্যাকাৰীয়ে এখন চুৰি লৈ আহি ডিঙি ৰেপি হত্যা কৰে চি চি কেমেৰাত বন্দী হৈছিল সেই সমগ্ৰ দৃশ্য হাস্পতাললৈ নিয়াৰ পিছতে চিকিৎসকে মৃত ঘোষণা কৰিছিল ঋতুপৰ্ণ পেগুক আৰু তাৰ পিছতেই সমগ্ৰ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে আৰু আজিৰ দিনটোতো উত্তেজনা অব্যাহত আছে শতাধিক প্ৰতিবাদকাৰী সমবেত হৈছে বৰষুণক নেওচি তেওঁলোকে সাব্যস্ত কৰিছে প্ৰতিবাদ বৰ্তমান প্ৰবল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে হত্যাকাৰীক ফাঁচীৰ দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে টি এম পিকে গাড়ী চালক হিচাপে কাম কৰিছিল ঋতুপৰ্ণ পেগুৱে চানমাৰীত আছিল ঋতুপৰ্ণ পেগু আৰু চানমাৰীৰ পৰা নুনমাতিলৈ গৈছিল আৰমান হোম ফাৰ্নিচিঙলৈ আৰু তাতেই যোৱাৰ পিছতে কাজিয়াৰ সূত্ৰপাত হৈছিল এটা সামান্য কথাক কেন্দ্ৰ কৰি আৰু তাৰ পিছতে মাৰপিট আৰু তাৰ পিছতেই এই নৃশংস হত্যাকাণ্ড এই হত্যাকাণ্ডৰ ন্যায়ৰ দাবীত ঋতুপৰ্ণ পেগুৰ ন্যায়ৰ দাবীত হত্যাকাৰীৰ ফাঁচীৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী এই মুহূৰ্তত অব্যাহত আছে নুনমাতিত মানে এখেতক কিবা আমাক খেলা ধাকা কৰি আছে তাৰপিছত মই মানে আহি কিনে আগুৱাই চালোঁ চাই দেখা পাওঁ যে এখেতে দোকানৰ ভিতৰত দৌৰি গৈছে দৌৰি যোৱাৰ পিছত মানে দোকানৰ ভিতৰতে মানে কিবা এডাল লাঠিৰে কোনে মাৰিলে ভালদৰে দেখা নাপালোঁ দোকানৰ কৰ্মচাৰী নহয় মানে তেওঁলোকৰ বাহিৰৰ মানুহ মানে দোকানখনৰ ভিতৰত দোকানৰ ভিতৰত মানে মাৰি মাৰাৰ পিছত এখেতে ওলাই আহি বাহিৰত পৰি গ'ল মানে মই মানে আগতে এইখন দোকানত কাম কৰিছিলে তো মানে এতিয়া কাম যদিও কৰিছে মাজতে কাম বাদ দিয়া মাত্ৰ এক বছৰমান হ'ল এতিয়া নামটো এনে আমি জানো আমি ঋতু বুলি মাতো তাত ক'ত থাকে এনে কমাৰ্চ বুলি জানো আমি আৰু এনেদৰে নৃশংস হত্যাকাণ্ডক লৈ উত্তেজনা বৰ্তমানে অব্যাহত আছে বৰষুণক নেওচি প্ৰতিবাদকাৰীসকলে বৰ্তমান এই মুহূৰ্তত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে টি এম পিকেৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী অধিক খবৰ লাভ কৰিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় আজি উত্তেজনা অব্যাহত আছে হত্যাকাৰীক ফাঁচীৰ দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে টি এম পিকে হয় জয়ন্ত কবলগীয়া শুকুৰবাৰে দুপৰীয়া ভাগত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছিল নুনমাতিৰ যি গুণগাটা হাইস্কুলৰ সমীপত আৰু তাৰ পিছতে
আৰক্ষীয়ে পাঁচজন লোকক এই সংক্ৰান্তত গ্ৰেপ্তাৰ কৰিছিল। কিন্তু তাৰ পিছত আজি পুৱাৰ ভাগত টিএমপিকে যি মিচিং ছাত্ৰ সংগঠন মিচিং ছাত্ৰ সংগঠনৰ একাংশ ছাত্ৰ নেতা সদস্য ইয়াতে আহিছিল, নিৰ্মাতি থানা ঘেৰাও কৰিছিল। তাৰপিছত তেওঁলোকে নিৰ্মাতি থানা ঘেৰাও কৰাৰ পিছত তেওঁলোকে যি ঠাইত সেই হত্যাকাণ্ডটো সংঘটিত হৈছিল, আৰমান ফেঞ্চিং বম সেই ঠাইত সেই ঠাইত আহিছিল আৰু তেওঁলোকে দোকানখন ভাঙিবলৈ উদ্যত হৈছিল আৰু আৰক্ষীয়ে তেওঁলোকক বাধা প্ৰদান কৰিছিল। কিন্তু তেওঁলোকৰ দাবীসমূহ আছিল এনেধৰণৰ দুটিক উপযুক্ত শাস্তি দিব লাগে, তেওঁলোকে দুটিক শাস্তি দিয়া দাবী জনাইছিল আৰু পৰিয়ালক ক্ষতিপূৰণ দিব লাগে বুলি তেওঁলোকে জনাইছিল আৰু তেওঁলোকে দোকানখন চিল কৰিব লাগে বুলি কৈছিল। তাৰপিছতে আৰক্ষীয়ে দোকানখন ইতিমধ্যে চিল কৰিছে। কিন্তু ৰাইজৰ আশা ৰাইজৰ ঠাণ্ডা হৈছে যেতিয়া ডিচিপি চেণ্ট্ৰেল ডিচিপি চেণ্ট্ৰেল ষ্টাৰত উপস্থিত হৈছিল আৰু তেওঁলোকক ৰাইজক আশ্বাস দিছিল যে দুটিক উপযুক্ত শাস্তি দিব, তেওঁ নিজৰ তেওঁ নিজে সকলো দায়িত্ব মূৰ পাতি লৈছিল আৰু তাৰপিছত ৰাইজ শান্ত হৈছিল। কিন্তু বৰ্তমানলৈকে পৰিস্থিতি শান্ত হোৱা বুলি ক'ব নোৱাৰি জয়ন্ত। কিন্তু ৰাইজে উচিত দোষীক উচিত শাস্তি দিয়াটো বিচাৰিছে আৰু এই মুহূৰ্তত মই স্থানত উপস্থিত হৈছো। স্থানতে দোকান তেওঁলোকে ভাঙি দিয়াৰ কাৰণে উদ্যত হৈছিল, কিন্তু আৰক্ষীয়ে বৰ্তমান পৰিস্থিতিত কিছু পৰিমাণে হাম কাটিছে জয়ন্ত। নিশ্চয়কৈ বৰ্তমান অকল হুছেইন আলীকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে নে আৰু আন কোনো লোককো গ্ৰেপ্তাৰ কৰিছে? আৰক্ষীৰ তদন্ত বৰ্তমান কেনে পৰ্যায়ত আছে? হয় জয়ন্ত, যি হত্যাকাণ্ড সংঘটিত হ'ল এই হত্যাকাণ্ডৰ সমূহ দৃশ্য চিচি কেমেৰাত বন্দী হৈ ৰৈছিল আৰু তাৰপিছতে আৰক্ষীয়ে যোৱাকালি মুঠ পাঁচজন লোকক হুছেইন আলীৰ লগত মুঠ চাৰিজন লোকক গ্ৰেপ্তাৰ কৰিছিল আৰু আজি তেওঁলোকক বেলেগলৈ প্ৰেৰণ কৰিব। কিন্তু তাৰপিছতো আৰক্ষী উচিত দোষীক উচিত শাস্তি দিয়াৰ দাবীত ৰাইজে এনেদৰে এই স্থান ঘেৰাও কৰা দেখা গৈছিল জয়ন্ত। হয় অজয়, ধন্যবাদ জ্ঞাপন কৰিছো এই মুহূৰ্তত আপোনাক। পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈ পৰিছিল। অৱশ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ বৰ্তমান পৰিস্থিতি কিছু নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে। উত্তেজিত জনতাই আৰমান হোম ফাৰ্নিচিং ভাঙি লণ্ডভণ্ড কৰিবলৈ উদ্যত হৈছিল। ঋতুপৰ্ণ পেগুক হত্যা কৰাৰ পিছতে এনেদৰে উত্তেজিত হৈ পৰিছে টি এম পি কে আৰু হত্যাকাৰীক ফাঁচীৰ দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। দিন দুপৰতে মহানগৰী নুনমাটিত কালি সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড। হানি খুচি হত্যা কৰা হৈছিল ঋতুপৰ্ণ পেগু নামৰ যুৱকজনক। পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল খন্তেক সময়ৰ বাণিজ্যিক বিৰতি। আৰু বিৰতিলৈ যোৱাৰ পূৰ্বে আমি আপোনাক জনাই আহিছো গুৱাহাটী মহানগৰীৰ ভয়ানক ঘটনা, এক নৃশংস হত্যাকাণ্ডৰ ঘটনা, আৰু সেয়া হৈছে ঋতুপৰ্ণ গগৈ নামৰ এজন লোকক অতি নৃশংসভাৱে হানি খুচি হত্যা কৰিলে হুছেইন আলী নামৰ এজন যুৱকে। এই ঘটনাক কেন্দ্ৰ কৰি বৰ্তমানে উত্তেজনা অব্যাহত আছে। আমি জনাইছো আজি এই ঘটনাৰ ন্যায়ৰ দাবীত নুনমাটিত প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা হৈছে। টি এম পি কেৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু বৰ্তমান এই উত্তপ্ত পৰিস্থিতি আৰক্ষীয়ে কিছু নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হৈছে। ঘটনাস্থলীত উপস্থিত হৈ প্ৰতিবাদকাৰীসকলে যি আৰমান হোম ফাৰ্নিচিঙত সংঘটিত হৈছিল কালিৰ সেই নৃশংস বৰ্বৰ হত্যাকাণ্ড আৰু সেই স্থানতে আৰমান হোম ফাৰ্নিচিং ভাঙি লণ্ডভণ্ড কৰিবলৈ উদ্যত হৈছিল প্ৰতিবাদকাৰীসকল। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে। হত্যাকাৰীৰ ফাঁচীৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আৰমান হোম ফাৰ্নিচিঙত কালি দুপৰীয়া সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড। এটা সামান্য কথাক কেন্দ্ৰ কৰিয়ে সংঘটিত হৈছিল কাজিয়াৰ সূত্ৰপাত। ঋতুপৰ্ণ পেগু চেলছমেন হিচাপে কৰ্মৰত আছিল আৰমান হোম ফাৰ্নিচিঙত এটা সময়ত। তিনিমাহ পূৰ্বে তেওঁ কাম বাদ দিছিলে, কিন্তু কাম বাদ দিয়াৰ পিছতো মাজে সময়ে আহিছিল আৰমান হোম ফাৰ্নিচিঙলৈ আৰু কালিও তেনেদৰে গৈছিল এই প্ৰতিষ্ঠানখনলৈ আৰু তেতিয়াই হুছেইন আলীৰ সৈতে এখন তুলত বহাক কেন্দ্ৰ কৰি কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু তাৰ পিছতেই মাৰপিটৰ সূত্ৰপাত হয়। আৰু জানিব পৰা অনুসৰি হুছেইন আলীক এই বৰ্বৰ হত্যাকাণ্ডত সহযোগ কৰিছিল তেওঁৰ জ্যেষ্ঠ ভাতৃ আৰু পিতৃয়েও। ইতিমধ্যে পাঁচজনকৈ লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু বৰ্তমান হত্যাকাৰীৰ ফাঁচীৰ দাবীৰে ৰাজপথ উত্তাল কৰিছে টি এম পি কে। শতাধিক প্ৰতিবাদকাৰী সমবেত হৈ বৰ্তমান উত্তেজিত প্ৰতিবাদকাৰীসকলে আৰমান হোম ফাৰ্নিচিং লণ্ডভণ্ড কৰিবলৈ উদ্যত হয় যদিও আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। তদন্তকালীনত যাতে যেন কোনো ধৰণৰ গাফিলতি নহয়, যাতে যেন কোনো লুপ চোল নাথাকে, সেইটো আমি চুপাৰভাইজ কৰি দিম, আমি ছিনিয়ৰ অফিচাৰসকলে আমি চাই দিম। আৰু যোনটো ঘটনা হৈছে সেই ঘটনাত জড়িত, মই ক'ব বিচাৰিছোঁ, জড়িত থকা সকলো ব্যক্তি যাতে যেন শাস্তি পায়, সেই আমি তদন্তত যিমান পাৰোঁ নহয় আমি এনচিয়'ৰ কৰিম। যিখিনি ক্ষতিপূৰণ বা চৰকাৰী নিয়ম অনুযায়ী যিখিনি পাবলগীয়া আছে তেওঁলোকে পাব লাগে বুলি সেইটো দাবী উত্থাপন কৰিছে,
সেই বিষয়ে আমি আমাৰ ফালৰ পৰা আমি আগবঢ়াই দিম। তেওঁলোকৰ লগত তেওঁলোকক কৈছোঁ যে তেওঁলোকে এটা লিখিতভাৱে আমাক আমাৰ হাততে দিয়ক, আমি সেইটোৰ ওপৰত আমি বেছ কৰি পেলাই আমি এইটো আগবঢ়াই লৈছোঁ। আমাৰ হাতত বহুখিনি তথ্য আমাৰ হাতত পাইছোঁ, ইতিমধ্যে আমাৰ হাতত ইলেক্ট্ৰনিক তথ্যও আছে। সেই বেচিছত আমি এতিয়া আৰু অলপ চাম, যদি তাত যদি কিবা আৰু পাওঁ তেন্তে ডেফিনেটলি আমি প্ৰাৰম্ভিক তদন্তত তেওঁলোকৰ মাজত এটা সৰু এটা কাজিয়া সৃষ্টি হৈছিল দুজনৰ মাজত, এতিয়ালৈকে সেইখিনি পাইছোঁ। সেইটো অৱশ্যে তাৰপাছত মানে কাজিয়াটো বাঢ়ি গৈছে, আচলতে দুজনৰ মাজতে হৈছিল, দোকানৰ ভিতৰত হৈছিল। এয়া আছিল আৰক্ষীৰ ভাষ্য। আৰক্ষীয়ে বহু তথ্য এই মুহূৰ্তত লাভ কৰাৰ কথা উল্লেখ কৰিছে, বহু তথ্য প্ৰমাণ আৰক্ষীৰ হাতত পৰিছে আৰু ইতিমধ্যে সকলো বিষয় আৰক্ষীয়ে চালি জাৰি চাইছে আৰু বিশেষকৈ ক্ষতিপূৰণৰ দাবী উত্থাপন কৰিছে আজিৰ দিনটোত প্ৰতিবাদকাৰীসকলে। যিহেতু পত্নী আৰু সন্তান আছে ঋতুপৰ্ণ পেগুৰ, গতিকে তেনেস্থলত অতি বৰ্বৰ এই নৃশংস হত্যাকাণ্ড সংঘটিত কৰি পৰিয়ালটোলৈ কাল অমানিশা মতাই অনা হ'ল আৰু যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান ক্ষতিপূৰণৰো দাবী উত্থাপন কৰিছে প্ৰতিবাদকাৰীসকলে। আৰু এই ক্ষেত্ৰত আৰক্ষীয়ে আশ্বাস প্ৰদান কৰিছে ক্ষতিপূৰণ দিয়া হ'ব আৰু তাৰ সমান্তৰালকৈ বৰ্তমান হত্যাকাৰী হুছেইন আলী আৰু লগতে হত্যাকাৰী সহযোগ কৰা আটাইৰে ফাঁচীৰ দাবীৰে নুনমাটি উত্তাল কৰিছে টি এম পি কে। আমি পুনৰ এবাৰ সংযুক্ত হৈছোঁ আমাৰ সংবাদদাতা অজয় বৰ্মনৰ সৈতে। অজয়, এই মুহূৰ্তত জানিব বিচাৰিম যে হত্যাকাণ্ড সংঘটিত হৈছিল সেই সময়ত ঘৰৰ পৰা দৌৰি গৈ চুৰি লৈ আহিছিল হুছেইন আলীয়ে আৰু তেনে সময়তে এই নৃশংস হত্যাকাণ্ডত সহযোগ কৰিছিল হুছেইনৰ পিতৃ আৰু ভাতৃয়েও। অজয়, হত্যাকাণ্ড বুলি ক'ব লাগিব, আমি নিজে অসম নথিত ইতিমধ্যে প্ৰত্যেকটো তথ্য আমি পুংখানুপুংখভাৱে জনাই আছো। কিন্তু যোৱাকালি যি হত্যাকাণ্ড হৈছিল তাৰপিছত আৰক্ষীয়ে পাঁচজনকৈ লোকক হুছেইন আলী, হুছেইন আলীৰ পিতৃ, হুছেইন আলীৰ ভাতৃ, অতন মাতৃ, যিয়ে গোটেই হত্যাকাণ্ডৰ লগত জড়িত আছিল তেওঁ সহযোগ কৰিছিল হুছেইন আলীক, আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু এই দোকানখনৰ যি স্বত্বাধিকাৰী আৰমান হোম ফাৰ্নিচাৰৰ যি স্বত্বাধিকাৰী আৰমান আলীকো ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। যোৱাকালি তেওঁক আটক কৰিছিল উক্ত দোকানে, কিন্তু আজি তেওঁক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। কিন্তু তাতে স্থানীয় লোকে যি মিচিং ছাত্ৰ সংগঠন, মিচিং ছাত্ৰ সংগঠন আৰু পৰিয়ালৰ লোকে তেওঁলোকে নিজৰ দাবী সুনিশ্চিত কৰাৰ কাৰণে, তেওঁলোকে পৰিয়ালৰ লোকক সকাহ দিয়াৰ কাৰণে বা পৰিয়ালে উচিত দুখী উচিত শাস্তি পোৱাৰ দাবীত তেওঁলোকে আজি ৰাতিপুৱাৰ ভাগত থানা ঘেৰাও কৰে। কিন্তু থানা ঘেৰাওতে তেওঁলোকে শান্ত হয়, কিন্তু যি আৰমান হোম ফাৰ্নিচাৰ দোকানখন য'ত নেকি হত্যাকাণ্ডতে সংঘটিত হৈছিল সেই স্থানত তেওঁলোকে গৈ এক উত্তেজনা পৰিস্থিতি সৃষ্টি কৰিছিল আৰু দোকানখন কিছু পৰিমাণে তেওঁলোকে ভাঙি দিছিল আৰু দোকানখন ঠিক কৰাৰ কাৰণে তেওঁলোকে দাবী উত্থাপন কৰিছিল। আৰু তাৰপিছতে আৰক্ষী উচ্চপদস্থ বিষয়া তাত উপস্থিত হৈছিল, আৰক্ষী লোক উপস্থিত হৈছিল, আৰু আৰক্ষী লোক উপস্থিত হৈ তেওঁলোকক সকাহ দিছিল যে দোষীক উচিত শাস্তি দিয়া হ'ব। তাৰপিছতে পৰিস্থিতি সাম কাটিছিল আৰু বৰ্তমান লোকসকল তাৰ পৰা এতিয়ালৈ নুনমাটি থানাত আছে, তেওঁলোকে নুনমাটি থানাত আছে, তেওঁলোকে আৰক্ষীয়ে তেওঁলোকক বাধা প্ৰদান কৰি আছে। জয়ন্ত, অজয়, এই মুহূৰ্তত জানিব বিচাৰিম ক্ষতিপূৰণৰ দাবী এই মুহূৰ্তত উত্থাপিত হৈছে। হয় হয় জনাত, এই মুহূৰ্তে কথা ক'বলৈ দুখজনক ক'ব কথা বুলি ক'ব লাগিব। এই মুহূৰ্তে যি মৃত্যু হৈছে, যি ঋতুপৰ্ণ পেগুৰ এটা আত্মীয়া সন্তান আছে আৰু তেওঁ আত্মীয় সন্তান এটা আছে আৰু আত্মীয়া সন্তানটি এইটো এতিয়া পিতৃ হেৰাইছে, মাতৃ অকল অকল মাতৃ আছে আৰু পিতৃ হেৰাইছে। গতিকে সকলোৱে এটাই দাবী কৰিছে যে সেই সন্তানটি মুখৰ ফালে চাই চৰকাৰে তেওঁলোকক এটা ক্ষতিপূৰণ দিয়ক। জয়ন্ত, হয় অজয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু এই মুহূৰ্তত আমাক অজয় জনাইছে যে ক্ষতিপূৰণৰ দাবী উত্থাপিত হৈছে আৰু তাৰ সমান্তৰালকৈ আৰক্ষীৰ সৈতেও টি এম পি কেৰ কৰ্মকৰ্তাসকলে বাক বিতণ্ডাত লিপ্ত হোৱা পৰিলক্ষিত হৈছে। আৰক্ষীয়ে বুজনি দিয়া চেষ্টা চলাইছে। ইতিমধ্যে আৰমান হোম ফাৰ্নিচিং যি ভাঙিবলৈ উদ্যত হৈছিল এইসকল প্ৰতিবাদকাৰী আৰু এইসকল প্ৰতিবাদকাৰীক বুজনি দি কিছু ক্ষান্ত কৰা বুলি জানিব পৰা হৈছে আৰক্ষীয়ে। আৰু তাৰ সমান্তৰালকৈ আমি জনাইছোঁ ইতিমধ্যে পাঁচজনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে। এই নৃশংস হত্যাকাণ্ডত হুছেইন আলীক সহযোগ কৰিছিল পিতৃ, মাতৃ আৰু ভাতৃয়েও। আৰু কিমান নিৰ্দয়, কিমান নৃশংস হ'ব পাৰে জীৱশ্ৰেষ্ঠ, এই ঘটনাই সমগ্ৰ গুৱাহাটী মহানগৰীতে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। এটা সামান্য কথাক কেন্দ্ৰ কৰি বহু লোকৰ উপস্থিতিত হত্যা কৰা হ'ল এজন যুৱকক। আৰু এই আৰমান হোম ফাৰ্নিচিঙতে এটা সময়ত চেলছমেন হিচাপে কৰ্মৰত আছিল ঋতুপৰ্ণ পেগু আৰু সেই স্থানতে এনেদৰে অতি নৃশংসভাৱে হত্যা কৰা হ'ল এই যুৱকজনক। কোনে হকাবধা প্ৰদান নকৰিলে, আনকি আৰমান হোম ফাৰ্নিচিঙৰ স্বত্বাধিকাৰীও সেই সময়ত ঘটনাস্থলীত উপস্থিত আছিল, কোনো বাধা প্ৰদান কৰা নহ'ল এই নৃশংস হত্যাকাণ্ডত। আৰু ইয়াক লৈ সমগ্ৰ নুনমাটি অঞ্চলত সৃষ্টি হয় তীব্ৰ চাঞ্চল্যৰ।
এই ঘটনা সমগ্র রাইজে গম পাইছো। আমি টাকাম মিচিং পইণ্টকামাং জাতীয় সংগঠন পৰা আমি এটাই দাবী উত্থাপন কৰিছো, যিটো যোৱাকালি ঋতুৰাজ পেগুক হুসেন আলী নামৰ ব্যক্তিজনে ঋতুৰাজ পেগুক হত্যা কৰিছে, সেই হত্যাৰ যি শাস্তি কঠোৰম বা কঠোৰ শাস্তি আমি দাবী উত্থাপন কৰিছো। আৰু দুই নম্বৰ দাবীটো হ'ল আমি ফাৰ্ষ্ট ট্ৰেক আদালত আমি বিচাৰিছো, অসম চৰকাৰক আমি দাবী জনাইছো ফাৰ্ষ্ট ট্ৰেক আদালত আমাক লাগিব। দুই নম্বৰ কথাটো হ'ল আত্মীয় সন্তানক ইতিমধ্যে এৰি থৈ গুচি গ'ল, গতিকে তেখেতৰ সম্পূৰ্ণ ক্ষতিপূৰণ অসম চৰকাৰে দিব লাগিব। আৰু ইতিমধ্যে আমাৰ ডি চি পি মহোদয় ছাৰ আমাৰ মাজত আহি পাইছে, তেখেত আমাক কথা দিছে, সেই কথা অসম চৰকাৰক অৱগত কৰিম বুলি কৈছে। আৰু আৰু দুই নম্বৰ কথাটো হ'ল আমাৰ এই দোকানখন যিখন স্বত্বাধিকাৰী দোকান, এই দোকানখনৰ আমি লাইচেঞ্চ ইতিমধ্যে কেঞ্চেল কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। খবৰ এক নিউজ এইটিনত পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। অসমকে ধৰি গুৱাহাটী মহানগৰীত ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে কোভিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা, আৰু এই সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ গুৱাহাটী মহানগৰীত নিতৌ বৃদ্ধি পাইছে কণ্টেইনমেণ্ট জ'নৰ সংখ্যা। আমি জনাইছোঁ এই তালিকাত সদায় সদায় নতুন নতুন স্থান অন্তৰ্ভুক্ত হৈছে, শেহতীয়াকৈ আন 15টাকৈ স্থান অন্তৰ্ভুক্ত হৈছে কণ্টেইনমেণ্ট জ'নৰ তালিকাত। বিগত 24 ঘণ্টাৰ ভিতৰত নতুনকৈ ঘোষণা কৰা হৈছে 15টাকৈ কণ্টেইনমেণ্ট জ'ন, আৰু আজি পৰ্যন্ত যদি চোৱা হয় কামৰূপ মহানগৰ জিলাত ঘোষণা কৰা হৈছে মুঠ 67টাকৈ কণ্টেইনমেণ্ট জ'ন। ইয়াৰে বৰ্তমান সক্ৰিয় হৈ আছে 44টাকৈ কণ্টেইনমেণ্ট জ'ন। শুকুৰবাৰৰ দিনটোত ঘোষণা কৰা হয় 15টা কণ্টেইনমেণ্ট জ'ন, আৰু এই তালিকাত অন্তৰ্ভুক্ত হৈছে ৰূপনগৰ, মালিগাঁৱৰ নেতাজী বিদ্যাপীঠ ৰেলৱে হাইস্কুল, ফটাশিল চাৰিআলি, শিলপুখুৰী, হাতগাঁও আৰ্মি কেম্প, নুনমাটি ছেক্টৰ 3ৰ CISF কেম্প, লালগণেশ্বৰ মংগলদ্বীপ ৰেচিডেঞ্চি কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে, ফটাশিলৰ জি এছ কলনী, টকৌবাৰী, পল্টন বজাৰৰ কে চি চেন পথ, বিৰুবাৰী তিনিআলিৰ শংকৰপুৰ, উজান বজাৰৰ ৰেলৱে কলনী, ঘোঁৰামৰা প্ৰাগজ্যোতিষ হাউচিং কলনীৰ এম ব্লক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো। বলেন, ইতিমধ্যে আমি জনাইছো যে ইয়াৰ পূৰ্বেও আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰে জনাইছে 22গৰাকীকৈ ৰোগীৰ দেহত ট্ৰেভেল হিষ্ট্ৰী নাই, গতিকে তেনেস্থলত দৈনিক গুৱাহাটী মহানগৰীত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি পাইছে, কোৱাৰেণ্টাইনৰ সংখ্যা বৃদ্ধি পাইছে, গতিকে এটা ভয়াৱহ ভৱিষ্যতৰ আগজাননী প্ৰেৰণ কৰিছে কোভিড নাইণ্টিনৰ এই সংক্ৰমণে। বলেন, জয়ন্ত, এই মুহূৰ্তত প্ৰথমে আমি দেখা তাত দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক। এই মুহূৰ্তত আমি যিখন বাহন দেখুৱাইছোঁ এইখন হৈছে আলুভৰ্তি এখন বাহন, আৰু এই বাহনখনত এগৰাকী লোক আছে। এই লোকগৰাকী আমি কিছু সময় পূৰ্বৰ পৰা মন কৰিছোঁ যে তেখেতে আলুৰ বস্তা আন এগৰাকীৰ লগত তেখেতে গুদামলৈকে নি আছে। আমি কিছুদিন পূৰ্বে ফাঁচী বজাৰত দেখুৱাইছিলোঁ যে ফাঁচী বজাৰত কি ধৰণৰ আচলতে গুদামত এগৰাকী মুংৰু চাহানি নামৰ এগৰাকী লোকৰ দেহত কিদৰে কোভিড নাইণ্টিন সংক্ৰমিত হৈছিলে, আৰু সংক্ৰমিত হোৱা লোকজনে আলু গুদামৰ লগত কৰ্মৰত আছিলে। আৰু সেই একেই দৃশ্য আজিও আপুনি আমাক দেখুৱাইছোঁ যে এই মুহূৰ্তত যিগৰাকী ব্যক্তিক আমি দেখুৱাইছোঁ টিভি স্ক্ৰীণত, সেইগৰাকী ব্যক্তিৰ মুখত কোনো ধৰণৰ মাস্ক নাই, আৰু মাস্ক পৰিধান অবিহনে ফাঁচী বজাৰত এই ধৰণৰ আচলতে সামাজিক দূৰত্ব নামানি এই ধৰণৰ আচলতে কাম কাজ চলি আছে। আৰু ইয়াৰ পিছত পৰিস্থিতিৰ কি পৰ্যায়ত হ'বগৈ সেয়া নিশ্চয় কোৱাৰ কোনো প্ৰয়োজন নাই। যদি সম্ভৱ হয় আমি ব্যক্তিগৰাকীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, কিয়নো বাধ্যবাধকতা দিয়া হৈছিলে। দাদা, অকণমান আহিবলৈ চেষ্টা কৰিব, যিহেতুকে বিষয়টো এইটো গুৰুতৰ আৰু মাস্ক পৰিধান কৰাটো কথা কোৱা হৈছিলে, কিন্তু আপুনি এই মুহূৰ্তত আমি দেখিলোঁ বহু সময় কিন্তু মাস্ক পৰিধান কৰা হোৱা নাই। গৰম লাগ ৰহা থা ইছলিয়ে গৰম লাগ ৰহা হে नहीं, वो इधर में था ना, कोई था नहीं, अकेला था इसलिए काम कर रहा था, गर्म लग रहा था इसलिए। तो दूसरा आदमी के लिए उसने दिया ना, काम कर रहा है, एक साथ काम कर रहा है ना। हाँ सर, জানো নিশ্চয় ছবিখনেৰে দৰ্শকে বুজিব পাৰিছে আচলতে কি ধৰণৰ এটা পৰিৱেশ, আৰু এই পৰিৱেশৰ মাজতে এতিয়া চলিছে ফাঁচী বজাৰ, আৰু এই পৰিৱেশৰ মাজত আপুনি নিশ্চয় অনুমান কৰিব পাৰিব যে ফাঁচী বজাৰত আচলতে কি এটা পৰিৱেশ সৃষ্টি হৈছিলে। যিটো স্থানত এই মুহূৰ্তত মই উপস্থিত আছোঁ, ইয়াত প্ৰায় এসপ্তাহ পূৰ্বে এই স্থানতে আচলতে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছিল, যিখন ৰাজমহল হোটেল। এই ৰাজমহল হোটেলখন এগৰাকী লোকক
কেন্দ্র করে ইয়ার আলুগ্রামক কেন্দ্র করে ইয়াত সম্পূর্ণরূপে সিল করে দিয়া হয়েছিল, এই পথ বন্ধ করে দিয়া হয়েছিল। আর সেই একই স্থানত আপনি যদি এসপ্তাহ পিছত যদি আপনি আজির তারিখ দেখবলে পাইছে, প্রত্যক্ষ করবে পাইছে যে কিন্তু সেই একই সেই হোটেলখনের তলতে থাকা এগারী লোকর এই ধরনের আচরণ বা এগারী লোকর এই ধরনের একটা পরিবেশ এটা আপনি অনুমান করব পারিছে আসলে মানুষে সাবধানতা কি রূপত অবলম্বন করেছে বা সাবধানতা কি ধরনের আসলে গ্রহণ করেছে এয়া আসলে প্রকৃত ছবি। ইয়ার পিছত যদি এই স্থানত আকৌ এনেকুৱা ধরনের একটা ঘটনা হয় তেতিয়াহলে এই যিগৰাকী ব্যক্তি এই মুহূর্তত কাম করে আছে বা আন এজনের লগত সংস্পর্শ করে আছে তেতিয়াহলে সেই ব্যক্তিগৰাকী হিস্ট্রি উলিয়াই সেইগৰাকী ব্যক্তির মূল উৎস উলিয়াই এটা পরিবেশ কি ধরনের সূচনা হব সেয়া কিন্তু আসলে এই মুহূর্তত কোৱা অতিকৈ জটিল। কারণ দেখব পাওয়া গেছে যে ফাঁসি বাজারতে আটাইতকৈ ব্যবসায়িক প্রাণকেন্দ্র এই স্থানতে আটাইতকৈ আমি দেখবলে পাইছিল যে একটা স্পর্শকাতর অঞ্চল আর হটস্পট রূপে এক প্রকার বিবেচিত হয়েছিল আর তারপর বহু সুরক্ষা বহু সাবধানতার কথা কোৱা হয়েছিল কিন্তু আজি আমি দেখবলে পাইছো সেয়া কিন্তু দৃশ্য আমি দেখব পোৱা নাই। আপনার প্রতিষ্ঠানতে আমি দেখিছো যে যিগৰাকী ব্যক্তি আলু ইয়াত লৈ আহিছে তেওঁৰ লগত যিগৰাকী লোকে কাম করে আছে এই মুহূর্তে তেখেতে মাস্ক পরিধান করা নাই, কিছুদিন আগত আপনার চুবুরিয়ার প্রতিষ্ঠানখনতে COVID-19 ধরা পড়েছিল, ইমানৰ পিছতো কিন্তু সাবধানতা লওয়া দেখবলে পোৱা হোৱা নাই ফাঁসি বজাৰ মাস্ক তো পিন্ধি আছে কিছুমানে মাজে মাজে নিপিন্ধাই লগত তাহলে মাস্ক তো পরিধান করা নাই এটা আমি তো কই আছো দেখো মাস্ক পরিধান করো তার মাজে যদি দুই চারিজনে নিপিন্ধা কই থাকে সেই নিপিন্ধা চারিজনের কারণে আকৌ অধিক পরিবেশ কয়ে আছো মানুহ কয়ে নকয়া গেছি সকলকে কয়ে আছে আপনার মাস্ক পরিধান করক মাস্ক পরিধান নকরক হ্যান্ডাইজার রেখাই আছে হ্যান্ডাইজার রেখাই আছে লগত আমার এলাক ব্যবহার করে রাখা গেছে আপনার আপনি প্রত্যক্ষভাবে আপনি মাস্ক পরিধান করেছে সামাজিক দূরত্ব বজায় রাখিছে কিন্তু আপনার প্রতিষ্ঠানত কর্মরত এগারী লোকর তেখেতে মাস্ক পরিধান করা নাই বা তেখেতে আন সহযাত্রীদের কথা পাতিছে তেখেতের সংস্পর্শ পড়া আপনার এই প্রতিষ্ঠানখন আপনার এই ফাঁসি বজারখন হয়তো ধ্বংস হব পারে এনেকুৱা ধরনের একটা পরিবেশলৈ গতি করব পারে। এই ক্ষেত্রত প্রতিগৰাকী লোকর সাবধানতার কথা আহিছে আমি পুৱাৰে পৰা বিভিন্ন স্থানৰ দৃশ্যাংশ দেখুৱাইছো জনসাধারণের সজাগতার কথা কৈছো প্রশাসনে গাফিলতি যত করেছে সেই সময় আঙুলিয়া দিয়ার চেষ্টা চলাইছো কিন্তু তার মাজতো এই ধরনের পরিবেশ যদি হয় জয়ন্ত তাক কিন্তু আপনি কোনো ধরনের নীতি নিয়ম বা জরিমানা বিহি আসলে সমস্যা শেষ করবা নহব কারণ এই মুহূর্তে তেনে এখন পরিবেশ আজির তারিখ চলি আছে আর এইখান পরিবেশ হয়তো এই ধরনের একটা পর্যায়লৈকে লৈ যাওয়া আজির তারিখ সম্ভব হয়ে উঠা নাই কারণ ইয়ার কারণে হয়তো আকৌ অধিক কঠোর হব পরিবেশ একটা যেন আহিব লাগিব হেয়া কিন্তু এই মুহূর্তে স্পষ্ট হয়ে পড়েছে। নিশ্চয় ধন্যবাদ বলেন, অত্যন্ত একটা গুরুত্বপূর্ণ বিষয় আর পুনের কঠোর হব লাগিব নাকি আরক্ষী প্রশাসন যেহেতু আনলক ওয়ান ঘোষণা করা হয়েছে আনলক ওয়ানের পাছতেই যে পরিস্থিতি ক্রমাৎ বেয়ার পিনে ঢাল খাওয়া পরিলক্ষিত হয়েছে সমগ্র গুয়াহাটী মহানগরীত আর তেনেস্থলত আরক্ষী অনাগত সময়সাত বা প্রশাসনে কিমান কঠোর হয় সেয়া লক্ষণীয় হব। স্বাভাবিক জীবন প্রাণ পায় উঠিছে আনলক ওয়ানের এই সময়সাত আর তেনে সময়তে কিন্তু মারাত্মক COVID-19 সংক্রমণও ভয়াবহ রূপত বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে গুয়াহাটী মহানগরীত। আর ইফালে করোনার হটস্পট শোণিতপুরের উপায়ুক্তর কার্যালয় শোণিতপুর উপায়ুক্তর কার্যালয়ের কর্মচারী শাখা করোনার হটস্পট হিসাবে পরিগণিত হয়েছে। শুক্রবারে কার্যালয়টির পুনের দুগারী লোক আক্রান্ত হয়েছে COVID-19 আক্রান্ত দুগারী কর্মচারীর ভিতর এগারী মহিলা হোটেল গ্র্যান্ড সিটির কোয়ারেন্টাইনত আছিল কর্মচারী দুগারী বৃহস্পতিবারের কোয়ারেন্টাইনত আছিল দুয়ো COVID-19 আক্রান্ত হয় 55 বছরীয় রীমা কুঁয়ার আর করোনাত আক্রান্ত হয় 50 বছরীয় দয়াল চন্দ্র দাস। ইয়ার পূর্বে কর্মচারী শাখার কার্যালয়ত আন এজন লোক আক্রান্ত হয়েছিল কোভিডত। বুবুল ডেকা নামৰ লোকজন আক্রান্ত হয়েছিল COVID-19 বুবুল ডেকাই কর্মচারী শাখার কম্পিউটার মেরামতি করেছিল আর ডেকারপরাই কার্যালয়টো এতিয়া কোভিডর হটস্পট হিসাবে পরিণত হয়েছে। বৃহস্পতিবারে উপায়ুক্তর কার্যালয়ের আন দুগৰাকী আক্রান্ত হয়েছিল কর্মচারী তিলক পাঠক আক্রান্ত হয়েছিল গৃহরক্ষী জোৱান প্রফুল্ল নাথো আক্রান্ত হয়েছিল। সুদীর্ঘ 80 দিনের অন্তত আজিরে পৰা যোৰহাটত খোল খালে হাট বজার সম্পূর্ণ সাবধানতা বর্তাই রাখি যোৰহাটত প্রশাসনে খুলি দিছে হাট বজার সমূহ কলিয়াপানী বজার খুলিছে যদিও পহিলা দিনটোত গ্রাহকৰ সংখ্যা কিন্তু তেনেই কম। 80 দিনের অন্তত যোৰহাটত খোল খালে হাট বজার সম্পূর্ণ সাবধানতা বর্তাই রাখি যোৰহাটত প্রশাসনে খুলি দিছে হাট বজার সমূহ। আর এই সন্দর্ভত দিগন্ত হাজরিকার এক রিপোর্ট আগবঢ়ায় খবর এট নিউজ 18 বিদায় লৈছো। দীর্ঘ 80 দিনের অন্তত পুনের খুলিছে হাট বজার আর মানে আছো যোৰহাটৰ যে পরিবেশ যোৰহাটৰ সাপ্তাহিক বজার সমূহের পরিবেশ দেখাবলৈ চেষ্টা করি। মানে আছো কলিয়াপানী বজারত ইতিমধ্যে যদিও আজিরেপা বজার হাট বজার সমূহ খুলি দিয়া হয়েছে
ইয়াতে কিছু সংখ্যক ব্যবসায়ী আহিছে, শাক পাচলি ব্যবসায়ীয়ে হওক বা আন আন যিসকল ব্যবসায়ী তেখেতসকল আহিছে, কিন্তু গ্রাহকৰ সংখ্যা যথেষ্ট কম। যিহেতু ব্যবসায়ীসকল আছে, আমি ব্যবসায়ীসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে এইকেইটা দিনত তেওঁলোকে কেনেকুৱা ধৰণে চলিলে বা আজিৰে পৰা বজাৰ মুকলি কৰি দিছে, দাদা কেনেকুৱা আজিৰ পৰা যিহেতু বজাৰ মুকলি কৰিছে? হয়, ভাল লাগিছিল আজি আশীটা দিনৰ মূৰত আজি বজাৰ এখন খোলাৰ কাৰণে, আৰু গোটেই আমাৰ ইয়াতো আমাৰ স্থানীয় কৃষকসকলেই মানে বেপাৰ বাণিজ্য ইয়াত মানে চলাই থাকে, গতিকে আশীটা দিনত যিখিনি লোকচান হ'ল হ'লেই আৰু, এতিয়া পুনৰ খোলাৰ কাৰণে আমাৰ কৃষকৰ মুখত এতিয়া হাঁহি বিৰিঙিছে, আৰু যাতে সকলমে আৰু বজাৰখন এনেকেই চলে সেইটোকে আমি আশাবাদী। ব্যৱসায়ীসকল খুব হেৰেঙা, অহাটো হেৰেঙা হৈছে, হেৰেঙা হৈছে যদিও আমাৰ যোৱা আশীদিন যেতিয়া বন্ধ বজাৰ বন্ধেই আছিলে, বজাৰ বন্ধ থাকোঁতে আমি যিখিনি চৰকাৰে কৰ দিবলগীয়া আছিলে কৰ দিয়াত আমাৰ যথেষ্টখিনি অসুবিধাৰ সন্মুখীনেই হৈছোঁ। গতিকেলৈ আজিৰ পৰা আমাৰ হাঁহি এখনটো আহিছে বুলি ভাবিছোঁ মানে কি, আৰু ধৰি লওক আমাৰ থলুৱা যিখিনি শাক পাচলি বিক্ৰী কৰিবলৈ আমাৰ এখন মানে গ্ৰাম্য অঞ্চলৰ বজাৰ, গতিকেলৈ তেওঁলোক দুই এজন আহিছে বিক্ৰেতা, আৰু ক্ৰেতাৰ সংখ্যা খুব কম, কিন্তু হ'লেও ভাবিছোঁ মানে অহা সপ্তাহমানৰ পৰা আমাৰ ক্ৰেতাৰ সংখ্যা বাঢ়িব বুলি আমি অনুমান এটা কৰিব পৰা গৈছে, যে যিহেতু আমি এনেদৰে ধৰি লওক মেছেজখিনি পালে গাঁৱৰ ৰাইজে আহিব বুলি আমি আশাবাদী। বজাৰ দাদা কেনেকুৱা, আপুনি এই বজাৰৰে নেকি? মই এই শনিবিয়া বজাৰৰে, ইয়াতে মোৰ দোকান আছে। হয়, কেনেকুৱা আজি গ্ৰাহক বহুদিনৰ মূৰত আকৌ পুনৰ খুলিছে বজাৰ? আজি গ্ৰাহকৰ সংখ্যা কম, কিন্তু আপোনাৰ হ'বগৈ লাহে লাহে, বজাৰখন খোলাৰ পৰা ভাল লাগিছে। আপোনাৰ আপোনালোকতো বজাৰৰ ওপৰতে নিৰ্ভৰ কৰি চলে? অঁ, আমি বজাৰৰ ওপৰতে নিৰ্ভৰ কৰি চলোঁ। আজি আচলতে সামাজিক দূৰত্ব অথবা সকলোৱে মাস্ক পৰিধান কৰিব লাগিব বুলি ইতিমধ্যেই নিৰ্দেশনা জাৰি কৰিছে, আৰু তেনেধৰণে বজাৰসমূহত ইতিমধ্যে খুলি দিয়া হৈছে, আৰু এই যি কলিয়াপানী বজাৰ, এই বজাৰো আজিৰ পৰা খুলি দিয়া হৈছে।